গুৱাহাটীৰ যিমানসমূহ হোটেল বা ৰেষ্টুৰেণ্ট আছে এইসমূহ ৰেষ্টুৰেণ্টত কিমান উপযোগীভাৱে খাদ্য তৈয়াৰ কৰা হয়। এই মুহূৰ্তত GMC অভিযান চলাইছে ৰুকমন সুইট হাউচত, আৰু এই ৰুকমন সুইট হাউচত এই মুহূৰ্তত GMC অভিযান চলাইছে, আৰু গ্ৰাহকৰ যি অভিযোগ এই অভিযোগৰ ভিত্তিত এইদৰে GMCৰ বিষয়া কৰ্মচাৰীসকলে তেওঁলোকে এই সুইট হাউচখনৰ বিৰুদ্ধে তেওঁলোকে অভিযান চলাইছে। আৰু মই দেখিছোঁ তেওঁলোকৰ যিসমূহ ফ্ৰিজ বা আন যিসমূহ তেওঁলোকে মিঠাই প্ৰস্তুত কৰে, এই মিঠাই প্ৰস্তুতসমূহ স্বাস্থ্যসন্মত নোহোৱাৰ বাবেই এইদৰে GMCয়ে এই মুহূৰ্তত অভিযান চলোৱা আমি দেখিবলৈ পাইছোঁ। GMCৰ যিসকল বিষয়া কৰ্মচাৰী তেওঁলোকে এই মুহূৰ্তত ফ্ৰিজসমূহ তেওঁলোকে চাইছে, আৰু প্ৰতিটো মিঠাই বা তেওঁলোকে যিসমূহ ইয়াৰ বিক্ৰী কৰে সেইসমূহ তেওঁলোকে চাইছে। আৰু ইয়াত এজন গ্ৰাহকৰ যি অভিযোগ আছিল যে এটা মিঠাইত চুলি ওলোৱাৰ যি অভিযোগ আছিল, সেই অভিযোগৰ ভিত্তিতে আজি GMCয়ে এইখন গণেশগুৰিত থকা ৰুকমন সুইট হাউচত তেওঁলোকে অভিযান চলাইছে। আৰু মই দেখুৱাইছোঁ এইদৰে GMCৰ যিসকল বিষয়া কৰ্মচাৰী তেওঁলোকে এইদৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। যোনে যোনে কমপ্লেইন দিছিলে আপোনালোকে মানে আমাক, তেওঁলোকে আপোনালোকক জনাইছে, তাৰপিছতো আপোনালোকে কিন্তু একো চাফা কৰা নাই। ছাৰ এতিয়ালৈকে মইতো যোনটো আমাৰ কাষ্টমাৰ নাম্বাৰ আছে, কাষ্টমাৰ নাম্বাৰ নহয় আপোনালোকৰ ইয়াত ডাইৰেক্ট জনাই থৈ গৈছে, ডাইৰেক্ট জনাইছে আপোনালোকক, আপোনালোকে ৰিফাণ্ড দিবলৈ বিচাৰিছিলে, ৰিফাণ্ড তেওঁলোকে তেওঁ লোৱা নাই, কাৰণ তেওঁ পইচাৰ কাৰণে অহা নাই ন? নাই পইচাটো কথাই নহয়, এইবিলাক আপোনাৰ এতিয়া ইয়াতে ইমানখিনি যিমানখিনি লেতেৰা কৰি ৰাখিছে কিন্তু আপুনি চাফা কৰিব লাগিব। ঠিক আছে, মই এই মুহূৰ্তত মই দেখুৱাইছোঁ GMCৰ যিগৰাকী বিষয়াই গোটেই সমগ্ৰ বিষয়টো চাই আছে, অভিযান চলাই আছে এখন ৰুকমান সুইট হাউচত। আজি কিহৰ ভিত্তিত চলোৱা হৈছে? আমাৰ এটা মানে অভিযোগ পাইছিলোঁ যে ইয়াৰ পৰা যি মিঠাই নিছিলে তাত আপোনাৰ তেওঁলোকে কিবা চুলি পাইছে বা তেনেকুৱা ধৰণৰ, সেই অভিযোগৰ ওপৰত ভিত্তি কৰি তেওঁ সেই মহিলাগৰাকীয়ে দিছিলে কমপ্লেইন, আৰু তেখেতে আমাক হেৰিও দিছে যে আপোনাৰ ভিডিঅ' দিছে, ফটো দিছে। কিন্তু এতিয়া কমপ্লেইনটো এতিয়া পাই পেলাই সেই কমপ্লেইন হিচাপে আমি চাবলৈ আহিছোঁ, আৰু আহি পেলাই এতিয়া আপোনাৰ এইখিনি মুহূৰ্তত দেখিছোঁ তেওঁলোকৰ হাইজিনটো আপোনাৰ মেইনটেইন সঁচাকৈ হোৱা নাই, আৰু তেওঁলোকৰ যিটো কৈছে চুলি পাইছে বুলি, চুলি পোৱাটো একেবাৰে স্বাভাৱিক। ইয়াতে ধৰি লওক আপোনাৰ এতিয়া মিঠাই হেৰি কৰি আছে, তেওঁলোকে মাস্ক পিন্ধা নাই, হেৰি কৰা নাই, গ্ল'ভছ নাই, আৰু তাৰ লগতে আপোনাৰ এতিয়া ফ্ৰিজটো মই চালোঁ, ফ্ৰিজটোৰ ভিতৰতো আপোনাৰ বহুত লেতেৰা। তাৰ ভিতৰতে আমি এটা মানে পেলোৱা বস্তু, তেওঁ নিজেই ক'ব পেলাবলগীয়া বস্তু তেওঁৰ ষ্টাফে ৰাখিছে, কিন্তু যিটো লেতেৰা বস্তু যিটো খাব নোৱাৰি সেইটো খোৱা বস্তুৰ লগত তেনেকৈ আপোনাৰ তেওঁলোকে থৈ দিব নোৱাৰে, সেইটো বাৰু মই ডেষ্ট্ৰয় কৰিছোঁ। তাৰ লগতে তাত যিখিনি খোৱা বস্তু আছিলে সেইখিনিও মই ডেষ্ট্ৰয় কৰাই দিছোঁ, সেইখিনিতো মই মানুহক বেচিবলৈ দিব নোৱাৰোঁ এতিয়া। গতিকে আপোনাৰ সেইটো হিচাপে তেওঁলোকক নটিচ দিম, তেওঁলোকৰ ট্ৰেড লাইচেঞ্চো তেওঁলোকে ৰিনিউ কৰা নাই, সেইটো হিচাপতো এটা নটিচ পাব, আৰু আমি ফাইন কৰিম। ফাইন আপোনাৰ তেখেতক মই ভাবিছোঁ 50,000 টকাৰ ফাইন কৰিম মই, বন্ধ নহয়, তেওঁলোকক মই এসপ্তাহ টাইম দিম, আৰু যিখিনি মই লেতেৰা বস্তু যিখিনি পাম এতিয়া সেই গোটেইখিনি ডেষ্ট্ৰয় কৰি থৈ যাম, নটিচ দিম আৰু 50,000 টকাৰ ফাইন কৰিম তেখেতক। হয় এইদৰে ফাইন বহিছে, আৰু যিজন হোটেলৰ আপোনালোকে ইয়াত গেলে ঠিক আছে, GMCয়ে নিজৰ কাম কৰি আছে, আমাকো নিজৰ কাম কৰিব লাগিব। ঠিক আছে, যি আছে সেইটো চাম আমি, চাম আমি কি হৈছে, আমি গম পোৱা নাছিলোঁ ছাৰ, মই এতিয়া ছাৰে কৈছে যি আছে তেখেতে নিজৰ কাম কৰি আছে, আমি নিজৰ কাম কৰিম। বেয়া বস্তুৰ লগত একো নাই ছাৰ, এইটো বেয়া বস্তু নাই, যি বস্তু ডিষ্ট্ৰয় কৰিব লগা আছিলে এইটো ডিষ্ট্ৰয় হৈছে, আমিও কৰিলোঁ হয় এইটো। ছাৰ বেয়া বস্তু ৰখা নাছিলে, কিবা কাৰণত পেলাই দিয়া হোৱা নাছিলে। আ পাৰ্চন অলৱেজ হেজ টু চি, আই মাই চেল্ফ টোল্ড হিম দেট দিছ থিং হেজ টু বি থ্ৰোন আউট বিকজ অফ চাম ৰিজন হি ডিডেণ্ট থ্ৰ' ইট। লিচন লিচন ছাৰ, লিচন লিচন, just try and understand. I said him, as soon as he got it, I said him, this thing has to be thrown out because of some are moy koisu kiba karonot pelai dia nohol kintu etu pelabo laga ase moy koisu pelabo laga ase apunar ghorot jodi aji sabji banabo loge log pelai dibo niki kali rati bua kiba karono thagi jabo pare আপুনি শুনক মই কথা কওঁ, আমিতো ব্যৱহাৰ কৰা নাই, আমি ইউজ কৰা নাই, এটা ষ্ট'ৰত আছে, আমি যেতিয়া জানিম কেইটো বস্তু শুনক ৰখ ৰখ, যদি বেয়া হৈছে যদি আমি ইউজ কৰোঁ যেতিয়া আমাৰ দোষ আছে, আমিতো ব্যৱহাৰ কৰা নাই। আজি কিন্তু আপোনালোকে যিসমূহ বস্তু ৰাখিছিল GMCয়ে পেলাবলগীয়া হ'ল, কিয় পেলাবলগীয়া হ'ল আমিতো নাজানিছোঁ, আমিতো ইউজ কৰা নাই,
আমি তো ইউজ করা নাই না, আমি ইউজ করলে গম পাম না বস্তু বেয়া হয়েছে না ভাল হয়েছে, আমি তো ব্যবহার করা নাই, আমি কামত লওয়া নাই, ব্যবহার করা নাই, কিন্তু বেয়া বস্তু রাখিছিল কারণে যে পেলাইছে দাদা, ক্রাইম আছে নাকি, রাখা তো ক্রাইম নাকি, এটা বস্তু কিবা আছে যেটা মই যদি পাও বেয়া হয়েছে তো মই পেলাই দিম। আপনার ইমান ডাঙর এখন হোটেলের হরি হয় সবে আজি ফাইন ভরব দিব, মই তো ব্যবহার করা নাই, নয় মই তো ব্যবহার করা নাই বস্তুর, এটা স্টোরত আছে না, নাই নাই নাই, শুনক এই মোর অধিকার নয়, এই যান অথরিটি আছে হেঁটে জানিব, মই কব নিম। হয়, এইদরে গণেশগুড়িত থাকা এখন ৰুকমান সুইটস হাউসত যদ্য খাব নয় যামগ্রী আছিল খাদ্য, এই বেয়া বস্তুখিন আজ পেলাই দিবল হয়েছে। আজ জিএমসি যখন বিষয়া কর্মচারী ইয়াত অভিযান চলাইছে, আর স্পষ্টভাবে জানাইছে যে এখন ৰুকমান সুইটস হাউসর বিরুদ্ধে ফাইন লগাব, আর ট্রেড লাইসেন্স আছে সেই ট্রেড লাইসেন্স সময়মতে রিনিউ নকরার বাবে আজ এইখান ৰুকমান সুইটস হাউসত আজ জিএমসি অভিযান চলাইছে। আর এইদরে যুম ফ্রিজত খাদ্যর অনুপযোগী খাদ্য রাখিছিল সেইমূহ আজ ডাস্টবিনত পেলাবল হয়েছে। আর এয়া হয়েছে মহানগরীর একাংশ সুইটস হাউস বা হোটেল বা রেস্টুরেন্টর যুক্তর যে খাদ্যর উপযোগী নোহা খাদ্য গ্রাহকক দি থাকে তার এক প্রমাণ। আর এয়া হয়েছে গণেশগুড়িত সদায় দেখি থাকা এখন হচ্ছে ৰুকমান সুইটস হাউস। আর এই ৰুকমান সুইটস হাউসতে এইদরে জিএমসি এইদরে অভিযান চলা দেখবলে পাওয়া গেছে। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।